নমস্কাৰ, মোৰ আন এটা ভিডিঅ'লৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। মোৰ মৰমৰ বন্ধুসকললৈ দেই। আৰু এয়া যে কাপোৰযোৰ দেখিছে নহয়, মানে কি স্ক্ৰীণ প্ৰিণ্টিং নহয় দেই, মই নিজে মানে পেইণ্ট কৰা হয়। ভাল লাগিছেনে? মানে ভিডিঅ' কৰোঁতে কি ৰংটো মাজে মাজে মানে সলনি হৈ যায়। চাবচোন পাতল আকৌ এইটোৱে আচল ৰং হয়। কিয় বা হৈছে এনেকুৱা নাজানো। এনেকৈ দিছোঁ। এইখন চাদৰ হয়, এই সৰু সৰুখিনি মানে গোটেই গাতে দিছোঁ। এয়া ভাল লাগিছেনে বাৰু? আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই আছে, কিছুমান মানে চায়ে গুচি গৈছে। আৰু মানে কি ছাবস্ক্ৰাইব কৰিলে ভাল লাগে। আৰু লাইক কৰিবচোন। ছাবস্ক্ৰাইব কৰিলে কিন্তু এটকাও নাযায় দেই, বেয়া নাপাব কোৱাৰ কাৰণে। চাই থাকিব, লাইক কৰিব, কমেণ্ট কৰিব, বেয়া লাগিছেনে ভাল লাগিছে ক'ব। বেয়া লাগিছে বুলি ক'লেও একো নহয়, বেয়া নাপাওঁ। এয়া আকৌ সলনি হ'ল ৰংটো। এইখন মেখেলা হয়। এয়া 2025 চন আহি আছে নহয়, আপোনাক সকলোকে মোৰ বন্ধুসকলক হেৰি কৰিছোঁ, নতুন বছৰৰ শুভেচ্ছা জনালোঁ। এয়া মই ফলছ লগাই দিছোঁ মেখেলাত। এয়া বাইদেউ এগৰাকীক লাগিবলৈ আকাশী নীলাত ক'লা ফুল দিব লাগে, মানে তেওঁৰ পচন্দ হৈছে ফুলটো। আমাৰ ইয়াতে ঠাণ্ডা পৰিছে, আপোনালোকৰ তাতে ঠাণ্ডা পৰিছেনে? আৰু এযোৰ বেলেগ কাপোৰ উলিয়াই দিলোঁ। এয়া ফুলটো ভাল লাগিছে নে? অলপ বেলেগ এনেকুৱা ডিজাইন, এইটো 3 নম্বৰ কাপোৰ হয়। এই কৰি থাকোঁতে মানে মই ফ্ৰেম দি পেলাই কৰোঁ, কাগজ দি পেলাই নকৰোঁ। মই ভাল নাপাওঁ, মানে পূৰা ফিটি হৈ থাকিলে ভাল লাগে। এই পেকেটত ভৰাওঁতে মই ভিডিঅ' কৰিছিলোঁ। আৰু লাইক কৰিব দেই। মোৰ নতুন পৰিয়ালবৰ্গক ক'লোঁ লাইক কৰিব। এই মেখেলা, এই গোটেই মেখেলা চাদৰযোৰ। এয়াও এইযোৰ চাই সেইযোৰ অৰ্ডাৰ দিছিলে। এয়া তেওঁ বোলে ব্লাউজ পিচ চিলাই দিব লাগে, বনাই দিব লাগে, দিছিলোঁ।